নমস্কাৰ বন্ধুসকল, আজি এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰত আকৌ আহিছোঁ। হয় বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এখন আৰু কোম্পানী ফাৰ্ম এনেকৈ বনাই থকা হৈছে। আৰু হয়, এই আমি এতিয়া কোম্পানী ফাৰ্মখনৰ ভিতৰত আহিছোঁ। এতিয়া বৰ্তমান ৰেডি কৰি থকা হৈছে। হয়, এয়া চাওক, এইবিলাক লাইটৰ কানেকশ্যন দি থকা হৈছে। আৰু ইয়াৰ পিছফালে চাওক, এতিয়া ওপৰতো আপুনি দেখিছে ধুনীয়াকৈ কাৰ্টুন দি ওপৰত পলিথিন দিয়া হৈছে। আৰু চাওক, মই বৰ্তমান ইলেক্ট্ৰিচিয়ানৰ কাম জানে, তেওঁ ইলেক্ট্ৰিচিয়ান কামত লগাই থকা হৈছে। তোকো পাইছানে? পাইছোঁ। ঠিক আছে, এই দুদিনৰ ভিতৰত কামবোৰ সম্পূৰ্ণ হ'ব আৰু অতি সোনকালে আমি কোম্পানী ব্ৰইলাৰটো অনাৰ ব্যৱস্থা কৰিব ইয়াতে। হয়, আৰু ইয়াৰ ঘৰটো দীঘল পুতল হৈছে আপোনাৰ 90 ফিট দীঘল আছে আৰু 22 ফুট বহল আছে। হয়, তেওঁ অতি সুন্দৰকৈ এই ঘৰৰ কামটো নিৰ্মাণ কৰি আছে আৰু কোম্পানীৰ লগতো এগ্ৰিমেণ্ট কৰা হৈ গৈছে বৰ্তমান এতিয়া। আৰু অতি সোনকালে পোৱালি ইয়াত দিবহি সিহঁতে। হয়, আপুনি দেখিছে গোটেই ঘৰটো বাঁহৰে তৈয়াৰ কৰা হৈছে, কাৰণ নিজৰ ঘৰতে বাঁহ আছে আৰু বাঁহৰে গোটেই ঘৰটো তৈয়াৰ কৰা হৈছে। সেইকাৰণে আপুনি এইবিলাক চাওক, যিটো নেকি ইয়াৰ ওখ হাইটটো হ'ল আপোনাৰ মিনিমাম, যিটো নেকি ছাইডৰ হাইট আছে সেইটো আপোনাৰ মিনিমাম আপোনাৰ 9 ফুটমান ওখ আছে। আৰু যিটো নেকি মাজৰ হাইট আছে সেইটো মিনিমাম 16 ফুটমান আছে। যিটো মাজমজিয়া হাইটটো 16 ফুটমান আছে। হয়, আৰু গোটেইটো ইহঁতে ওপৰত কাৰ্টুন লগাই দিছে, কাৰণ এতিয়া ঠাণ্ডাটো পৰি থাকিবৰ কাৰণে। আৰু এইবোৰ চাওক, বস্তুবোৰ এতিয়ালৈকে বৰ্তমান গোটাই লৈছে আৰু গোটেই দানা পাত্ৰ বা এইবিলাক চব অনলাইনৰ যোগেদি মংগোৱা হৈছে। আৰু এইবিলাক ভুচি, এইবিলাক যিটো নেকি খলিহাটো, সেইটো এইবিলাক গোটাই থকা হৈছে। দানা পাত্ৰ, পানী পাত্ৰ এইবোৰ চব বৰ্তমান এতিয়ালৈকে ৰেডি হৈ আছে সিহঁতৰ। হয়, বস্তুটো এতিয়া মই বেছি দীঘলীয়া কৰি নাথাকোঁ আৰু, কাৰণ কি আৰু দুদিন পিছত পোৱালি আহিব, তেতিয়া মই আকৌ নতুনকৈ ভিডিঅ'টো বনাম হ'ব এবাৰ। হয়, কি ধৰণে কেনেকুৱা এগ্ৰিমেণ্ট কৰা হৈছে, কি এনেকুৱা কথা মই সকলো বুজাই দিম মই, আৰু নিজেও বুজিবলৈ চেষ্টা কৰিম, কাৰণ কি ময়ো কোম্পানী ব্ৰইলাৰৰ বিষয়ে ময়ো ইমান এটা ভালকৈ নাজানো। হয়, তাৰপিছতে আপোনাৰ হয় বন্ধুসকল, এতিয়া আজিলৈ বেছি দীঘলীয়া কৰি নাথাকোঁ ভিডিঅ'টো। আৰু যদি মোৰ ভিডিঅ'বোৰ যদি চাই ভাল লাগিছে, তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নপাহৰিব। আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নপাহৰিব। আৰু এনেকুৱা ধুনীয়া নতুন ভিডিঅ' মই ফাৰ্মিঙৰ বিষয়ে মই লৈ আহিম। হয়, আৰু আজিলৈ ইমানতে, ধন্যবাদ।